তিনিচুকীয়াৰ পৰা কৈছোঁ। মই পাখনাৰ বৈ খাওঁ, ডাঙৰ বৈ। আৰু পাখনাৰ অনুৰোধত মই আজি এটা ভেদাইলতাৰ মাছৰ এটা সাধাৰণ ৰেচিপি বনাবলৈ লৈছোঁ। মোৰ ৰেচিপিৰ বাবে প্ৰয়োজনীয় উপকৰণসমূহ হ'ল এয়া ভেদাইলতা পাত, এয়া মানধনিয়াৰ পাত, নৰসিংহৰ পাত, কেঁচা জলকীয়া, জালুক, আদা নহৰু। আৰু এয়া হ'ল বাহু মাছৰ ডাঙৰ পিচৰ সৰু সৰু টুকুৰা কৰি নিমখ হালধি সানি লৈছোঁ। সাধাৰণতে মাগুৰ, শিঙি, গৰৈ এইবিলাক মাছৰ দি ভেদাইলতাৰ লগত জোল বনায়। মই সেইবোৰ মাছ সততে পাবলৈও দিগদাৰ, সেইকাৰণে মই আজি যি আছে ডাঙৰ মাছ আছিলে ঘৰত এই মাছেৰে মই এইখিনি উপকৰণৰ লগত এই মাছখিনি বনাবলৈ লৈছোঁ। ভেদাইলতা, নৰসিংহ আৰু আদা, নহৰু, জালুক এইবিলাক গোটেইখিনি মিলাই মই পেষ্ট বনালোঁ। তাৰপিছত এয়া নিমখ হালধি ল'লোঁ। এতিয়া মই মাছখিনি ফ্ৰাই কৰিম। অকণমান পিঁয়াজো দি দিওঁ, পিঁয়াজ নিদিলেও ইমান বেয়া নালাগে। আৰু ঘৰত বইল আলু আছিলে কাৰণে মই ভাবিছোঁ বইল আলু দুটুকুৰামানো দি দিওঁ। অলপমান মানধনিয়া পাত মই থৈ দিছোঁ শেষত দিবলৈ। এতিয়া মই কেৰাহী বহালোঁ, মই আৰম্ভ কৰিছোঁ। এয়া তেল গৰম হৈছে, মই এয়া মাছ দি থৈছোঁ। দেখিছে মাছবোৰে সৰু সৰু পিচ কৰি লৈছোঁ মই। ডাঙৰ পিচ হ'লে টেষ্টটো ইমান ভাল নালাগিব, যিহেতু এইটো জীয়া মাছৰ লগত খোৱাহে উপকৰণখিনি। মাছটো মই পূৰা কাৰাতে ফ্ৰাই নকৰোঁ, অলপ এনেকৈ থৈ দিম আৰু অলপ পিছতে। এয়া আমাৰ মাছ ফ্ৰাই হৈ গৈছে, এয়া মাছখিনি মই উঠালোঁ। এতিয়া মই এইখিনি তেলতে এয়া অলপ পিঁয়াজ দি দিওঁ। ভেদাইলতাৰ পেষ্ট, ভেদাইলতা, নৰসিংহ, মানধনিয়া ইয়াৰ পেষ্টটো দি দিওঁ। এইখিনিৰে কিছু সময় মই ধুনীয়াকৈ ভাজিব লাগিব, যিহেতু অকণমান টাইম লাগে ভাজিবলৈ। ইয়াত মই নিমখ দিওঁ। মিনিট মই চিমত দি থৈ দিলোঁ, ধুনীয়াকৈ সিজি গৈছে। এই সিজিলে ৰংটো ক'লা হৈ যায়। আৰু এতিয়া মই ইয়াত আলু দি দিওঁ, এয়া চাৰি টুকুৰা দিছোঁ। ইয়াৰে এটুকুৰা ভাঙিয়ে দিওঁ। এয়া আলু দুটুকুৰামান দি ইয়াত ভাজিলে, এটুকুৰা আলু ভাঙি দিলোঁ বাৰু দুটুকুৰামান গোটাকৈ থৈ দিছোঁ। বেছি আলু দিলে খাবলৈ ভাল নালাগিব, কমাই দিছোঁ আলু সেইকাৰণে। আৰু এতিয়া মই এয়া পানী গৰম কৰি থৈছোঁ, গৰম পানী ইয়ালৈ দি দিওঁ। বহুত বেছি জোল হ'লেও ভাল নালাগে, অলপ থপথপীয়া হ'লে ভাল লাগিব। সেইকাৰণে মই এয়া অলপমান পানী দিলোঁ। আৰু পানী দিলে দেখিবলৈ এনেকুৱা হ'ল জোলখন। আলুটো আৰু ভাঙিয়ে দিওঁ। আৰু এতিয়া মই এটা লাহেকৈ এইখিনি অকণ উতলি দিওঁ, মই মাছটো দি দিওঁ। ইমান ঔষধি গুণযুক্ত শাক যে এইবোৰ খাব পাৰিলেতো বহুতেই ভাল। ইয়াত কোনো মেডিচিনৰ কথাই নাহে, হাবিয়ে জংঘলে হৈ থাকে। এইবোৰ ভেদাইলতা, নৰসিংহ, আনকি মছন্দৰী এনেকুৱা ধৰণৰ গছবোৰ মোৰ বাৰীখনত ভৰ্তি হৈ আছে। সেইকাৰণে মাজে মাজে আমি এইবোৰ খাওঁ, ল'ৰাহঁতকো খাবলৈ শিকাইছোঁ। সিহঁতি এতিয়া খাবলৈ ভাল পোৱা হৈছে এইবিলাক। এয়া উতলিছে, মই ইয়াতে মাছখিনি দি দিওঁ। মাছখিনি অকণমান দি উতলক, মাছৰ প্ৰায় ৰসটো যাতে পিছখনলৈ আহে, তেতিয়ালৈকে মাছখিনি উতলি থাকিলে খাবলৈ ভাল হ'ব জুলিখন। মই অকণমান দি ঢাকি দিছোঁ, গেছটো অকণ সৰুকৈ দিওঁ। 5 মিনিটমান মই চিমত থ'লোঁ, তাৰপিছতে 2 মিনিটমান উতলাই দিলোঁ। এতিয়া এয়া থপথপীয়াকৈ জোলখন হৈ গ'ল। মই এয়া
কৰোঁ। ইমান ধুনীয়া লাগিছে খাবলৈ, কিন্তু মই বৰ ভাল পাওঁ। আপোনালোকে কেনেকুৱা পায় এতিয়া, আৰু বেয়া পালেও খাই চালোঁ, এবাৰ ট্ৰাই কৰি চাব লাগিব কি আৰু। আৰু এতিয়া মই ইয়াৰ ওপৰত ধনিয়া পাত দিম। সেইটো নাই, বাৰীত মান ধুনীয়া আছে কাৰণে মান ধুনীয়াকৈ ইয়াৰ ওপৰতে ছটিয়াই দিছোঁ। বৰ সুন্দৰ এটা গোন্ধ হয় চব এই গোটেই জোলখনেই, তাৰমানে আইটেমটো মানে এটা ইমান সুন্দৰ গোন্ধ হয় যে মানে মান ধনিয়া পাতৰ গোন্ধ আৰু নৰসিংহ পাত, ভেদাইলতা চব মিলাই এটা বৰ সুন্দৰ মানে গোন্ধ এটা হয়, ভাল লাগি থাকে খালে। এয়া হ'ল আজি মোৰ ৰেচিপি। এই আইটেমটো সঁচাকৈ বৰ সোৱাদযুক্ত আৰু স্বাস্থ্যৰ কাৰণেও খুব ভাল। আপোনালোকে ট্ৰাই কৰিব, আৰু ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ।